স্বামীর কুলাত কেসুয়া একেদরে মাতৃ অথবা শাহুর কুলাতো কেসুয়া যেহেতু পত্নী কন্যা বা বুয়ারি পরীক্ষার বহিছে সেহেতিয়া এই সকলকে সময় কটাছে নিজ সন্তানক কুলাত লৈ সকলোতে এটা চাকরি লাগে চাকরি প্রত্যাশীর অভিভাবকর এনে ছবি এতিয়া অধিকাংশ পরীক্ষা কেন্দ্রতেই সুলভ কঠোর সরকারের নির্দেশনার ভিত্তিত অনুষ্ঠিত হয়েছে এ ডি আর ই 2.0 সরকারে স্বচ্ছ আর নিকাভাবে পরীক্ষা অনুষ্ঠিত করার ক্ষেত্রে গ্রহণ করা নির্দেশনা আর সমগ্র ব্যবস্থাক পরীক্ষার্থী অভিভাবকে আদরণি জানা পরিলক্ষিত হয়েছে আর এনেদরে পরীক্ষার্থী সকলের অভিভাবক বা তেওঁর স্বামী বা পরিয়ালের আন আন সদস্য সকলে ইতিমধ্যে এনেদরে নিজের কর্তব্য পালন করা পরিলক্ষিত হয়েছে পরীক্ষা কেন্দ্রের বাহিরের এই দৃশ্য আমি দেখাইছো এনেধরণে কোচত কেচুয়ালৈ যেহেতু মাতৃ পরীক্ষার অবতীর্ণ হয়েছে গতিকে এনেদরে কোচত কেলবালৈ স্বামী বা শাহু শহু বা পিতৃ মাতৃ রয়ে আছে পরীক্ষার্থীভাবে দুপুরিয়া 12 বজাত স্নাতক পর্যায়ের পরীক্ষা শেষ হব আর তার পূর্ব পরীক্ষা কেন্দ্রের বাহিরত এয়া অভিভাবকর এনে এখন ছবি আগবাইছো তেজপুরের হেমন্ত নাথৰ এক রিপোর্ট এফালে যদি স্বামী আনফালে মাতৃ হয় যেহেতু পত্নী বা কন্যা পরীক্ষাত অবতীর্ণ হয়েছে সে এটা দেখা গৈছে এনেদরে এটা এই সময়খিনিত স্বামীয়ে কুলাত কেঁচুয়া রাখবলগীয়া হয়েছে আর এফালে আনফালে এগারী মাতৃ যেহেতু কইনাই পরীক্ষাত অবতীর্ণ হয়েছে গতি কুলাত কেঁচুয়াল এনেদরে এটা সময় পার করেছে আর আজি যেহেতু দ্বিতীয় দিনা অসম প্রত্যক্ষ নিযুক্তি পরীক্ষা অনুষ্ঠিত হয়েছে এ ডি আর ই 2.0 এই সময়ছোৱাত দেখা পোৱা গৈছে অধিক কঠোর নীতি নির্দেশনার মাজেরে অনুষ্ঠিত হয়েছে পরীক্ষা মই সেই সম্পর্কেও জানিব বিচাৰিম আজি এগৰাকী অভিভাবিকা আছে আপনার ছোৱালী দিছে নহয় হয় মোৰ বুৱাৰী আপনার বুৱাৰী আপনার মোৰ ছোৱালী ছোৱালী মানে সম্বন্ধ দুইগৰাকী হ্যাঁ সম্বন্ধ দুইগৰাকী বিয়নী বিয়নী কোৰ প্ৰাইচ নগাঁও পানীখাতি নগাঁও পানীখাতি এটা কুলাত কেঁচুয়া লৈ ফুৰিবলগীয়া হৈছে নেকি হয় এয়া লৈ ফুৰিব লগা হৈছে যিহেতু দেখা পোৱা গৈছে প্ৰথম দিনতকৈ আজি দিনটোত বেছি কঠোৰ হৈছে নীতি নিৰ্দেশনা কিছু কিন্তু পৰীক্ষা স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত কৰাৰ স্বাৰ্থতে নীতি নিৰ্দেশনা চৰকাৰে বান্ধি দিছে কি ক'ব সেই ক্ষেত্ৰত কি ক'বা ভাল হৈছে বুলিয়ে ক'ম চাকরি এটা সকলকে লাগে আপনার ছোৱালীয়ে যেহেতু পরীক্ষা দিছে কি করব চাকরি এটা সকলকে লাগে আর এই কটকটিয়া নিরাপত্তাটো আমার পছন্দ নিয়তা মানে এগৰাকী যেহেতু স্বামী দেখিছো তেওঁ ক্ষেতৰ পত্নীও পরীক্ষাত বহিছে আপনার তেজপুর মহাবিদ্যালয় কেন্দ্র নয় আপনি কোপ কলিয়াব কলিয়াব আগতে দিছে না এবার প্রথম বা সেকেন্ড টাইম সেকেন্ড টাইম দিছে কি কব এবার দেখিছো মহিলার ক্ষেত্রত কেতবোৰ নীতি নিৰ্দেশনা আৰু পৰীক্ষাৰ্থীক চেণ্ডেল পিন্ধি অহাৰ কথা কৈছে পানী বটল নিব দিয়া হৈছে যদিও তাত লেবেল থাকিব নোৱাৰিব এনেধৰণৰ যিসমূহ নীতি নিৰ্দেশনা সেই ক্ষেত্ৰত কি ভাল হৈছে চিষ্টেমটো যিখিনি মেৰিট ল'ৰা ছোৱালী এইখিনিয়ে পাছ কৰিব আৰু আগতে ধৰক এতিয়া মোবাইল সোমাবলৈ দিয়ে নেটটো থকাৰ পিছত যিকোনো ডুপ্লিকেট কামটো হৈ যায় অলৰেডি এতিয়া নোৱাৰিব সেইটো আৰু ভাল হৈছে চিষ্টেমটো ইণ্টাৰনেট কটন কৰাটো ভাল হৈছে বুলি কৈছে যিহেতু আপুনি স্বামী ঘৰত কেঁচুৱা ৰখাৰ অভ্যাস আছে নে নাই অভ্যাসটো মোৰ ডিউটি মোৰ জব কৰোঁ বাৰু কিন্তু এতিয়া আজি দেওবাৰ তাতে আকৌ মানুহজনী এতিয়া আজিকালি যিটো যুগ চলি আছে চাকৰি দুটা দুটা দুজনে হ'লে ভাল হয় আৰু 1 অক্টোবৰৰ পৰা স্বাভাৱিক সময়ত হ'ব বিদ্যালয়ৰ পাঠদান কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়লৈ এই নিৰ্দেশনা গৰমৰ প্ৰকোপ হ্ৰাস পোৱাত এই সিদ্ধান্ত প্ৰশাসনৰ গৰমৰ বাবে পুৱা 7:30 পৰা আৰম্ভ হৈছিল পাঠদান কিন্তু বৰ্তমান যিহেতু বতৰ স্বাভাৱিক হৈছে গতিকে উষ্ণতা যিহেতু কমিছে গতিকে পূৰ্বৰ নিয়ম অনুসৰিয়ে এতিয়া গৰমৰ প্ৰকোপ হ্ৰাস পোৱাৰ বাবে এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰা হৈছে গতিকে 1 অক্টোবৰৰ পৰা স্বাভাৱিক সময়তে হ'ব বিদ্যালয়ৰ পাঠদান অৰ্থাৎ বিদ্যালয়ৰ পূৰ্বৰ যি সূচী আছিল সময়সূচী সেই নিৰ্ধাৰিত সময়সূচীমতে বিদ্যালয়ৰ পাঠদান আৰম্ভ হ'ব কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়লৈ এই নিৰ্দেশনা ইতিমধ্যেই জাৰি কৰা হৈছে গৰমৰ বাবে পুৱা 7:30 পৰা হৈছিল পাঠদান
অসমৰ ক্রিকেট প্রেমী সকলৰ বাবে এটা সুখবৰ বাংলাদেশৰ বিৰুদ্ধে টি-20 স্থান লাভ কৰিছে অসম সন্তান ৰিয়ান পৰাগে জিম্বাবৱে শ্রীলঙ্কাৰ পিছত এইবাৰ বাংলাদেশৰ বিৰুদ্ধে টি-20 স্থান লাভ কৰিছে ৰিয়ান পৰাগে ভাৰত বাংলাদেশৰ মাজত হ'বলগীয়া টি-20 শৃংখলা আৰম্ভ হ'ব 6 অক্টোবৰৰ পৰা বাংলাদেশৰ বিৰুদ্ধে তিনিখন টি-20ৰ অংশ ল'ব ভাৰতে দলটোত আছে অভিষেক শর্মা সঞ্জু স্যামসন ৰিংকু সিং হার্দিক পাণ্ডিয়া নীতিশ কুমাৰ ৰেড্ডি শিৱম দুবে ৱাশিংটন সুন্দৰ ৰবি বিষ্ণু বৰুণ চক্ৰৱৰ্তী জিতেন শৰ্মা অৰ্ষদীপ সিং হৰ্ষিত ৰাণা আৰু মায়াং যাদৱ নেপালত প্ৰকৃতিৰ সংহাৰ নেপালত কেইবাদিনো ধৰি হোৱা ধাৰাষাৰ বৰষুণৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কাঠমাণ্ডুকে ধৰি বিভিন্ন প্ৰান্তত বানে বুৰাইছে বিস্তীৰ্ণ অঞ্চল হিমালয়ৰ বক্ষৰ দেশখনত হোৱা বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানে উটুৱাই নিছে বহু লোকৰ ঘৰ দুৱাৰ বানৰ সমান্তৰালকৈ বহু অঞ্চলত ভূমিস্খলনেও প্ৰাণনাশী ৰূপ লৈছে পাহাৰীয়া বানৰ কোবাল সোঁতত ৰাস্তা দলং উটুৱাই নিছে বানে উটুৱাই নিছে বহু লোককো এতিয়ালৈ 100ৰো অধিক লোকৰ মৃত্যু নিশ্চিত হৈছে বহুজন সন্ধানহীন হৈ পৰিছে ধাৰাষাৰ বৰষুণৰ ফলত নেপালৰ প্ৰায়বোৰ নদী বিপদসীমাৰ বহু ওপৰেৰে বৈছে ইফালে ৰাজধানী চহৰ কাঠমাণ্ডুৰ বহু আৱাসিক অঞ্চল বানত বুৰ গৈছে প্ৰশাসনে বান বিধ্বস্ত অঞ্চলসমূহত উদ্ধাৰ কৰিছে অভিযান 20,000 সেনা নিৰাপত্তাৰক্ষী উদ্ধাৰ অভিযানত নামি পৰিছে উদ্ধাৰকাৰী দলে ভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে প্ৰায় 1,500 লোকক উদ্ধাৰ কৰিছে ধাৰাষাৰ বৰষুণৰ ফলত নেপালত প্ৰকৃতিৰ এই সংহাৰ কেইবাদিনো ধৰি হোৱা ধাৰাষাৰ বৰষুণৰ ফলত এই ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে নেপালৰ দৃশ্য দেখুৱাইছোঁ কাঠমাণ্ডুকে ধৰি ভিন্ন প্ৰান্তত বানে বুৰাই পেলাইছে বিস্তীৰ্ণ অঞ্চল হিমালয় বক্ষৰ দেশখনত হোৱা বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে মানে উটুৱাই লৈ গৈছে বহু লোকৰ ঘৰ দুৱাৰ বানৰ সমান্তৰালকৈ বহু অঞ্চলত এতিয়া ভূমিস্খলনেও প্ৰাণনাশী ৰূপ লৈছে পাহাৰীয়া বানৰ কোবাল সোঁতে ৰাস্তা দলং সকলো উটুৱাই নিছে মানে উটুৱাই নিছে বহু লোককো এতিয়ালৈ 100ৰো অধিক লোকৰ মৃত্যু নিশ্চিত হৈছে বহুজন সন্ধানহীন হৈ পৰিছে ধাৰাষাৰ বৰষুণৰ ফলত নেপালৰ প্ৰায়বোৰ নদী বিপদসীমাৰ বহু ওপৰেৰে বৈছে ইফালে ৰাজধানী চহৰ কাঠমাণ্ডুৰ বহু আৱাসিক অঞ্চলো এতিয়া বানৰ বুৰ যোৱা পৰিলক্ষিত হৈছে প্ৰশাসনে বান বিধ্বস্ত অঞ্চলসমূহত উদ্ধাৰ অভিযান চলাই আছে 20,000 সেনা নিৰাপত্তাৰক্ষী উদ্ধাৰ অভিযানত নামি পৰিছে উদ্ধাৰকাৰী দলে ভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে প্ৰায় 1,500 লোকক উদ্ধাৰ কৰিছে যদিও বিভিন্ন প্ৰান্তত কিন্তু বহুজন এতিয়াও নিখোজ হৈ পৰা পৰিলক্ষিত হৈছে তিনি অক্টোবৰত অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা ৰাজ্যজুৰি দেখিবলৈ পোৱা গৈছে নিযুক্তি লাভৰ বাবে শিক্ষিত যুৱক যুৱতীৰ দৈনিক অনুশীলন ভিন্ন প্ৰান্তৰ লগতে কঠোৰ অনুশীলনত ব্যস্ত হৈ পৰিছে নগাঁও জিলাৰ ৰাইডঙিয়াকে ধৰি পাৰ্শ্বৱৰ্তী কেইবাটাও অঞ্চলৰ যুৱক যুৱতীসকল ৰাইডঙিয়াৰ কৰচুং শ্বহীদ স্মৃতি খেলপথাৰত অসম আৰক্ষী আৰু সেনা জোৱান বিষয়া পদত নিযুক্তি পাবৰ বাবে চলাইছে কঠোৰ অনুশীলন তিনি অক্টোবৰৰ পৰা যিহেতু স্বাস্থ্য পৰীক্ষা অনুষ্ঠিত হ'ব শাৰীৰিক পৰীক্ষা হ'ব গতিকে ৰাজ্যজুৰি এতিয়া নিযুক্তি লাভৰ বাবে এনেদৰে শিক্ষিত যুৱক যুৱতীসকলে দৈনিক অনুশীলন কৰিছে এনেদৰে ভিন্ন প্ৰান্তৰ লগতে কঠোৰ অনুশীলনত ব্যস্ত হৈ পৰিছে ইয়াৰ নগাঁও জিলাৰ ৰাইডঙিয়াকে ধৰি পাৰ্শ্বৱৰ্তী কেইবাটাও অঞ্চলৰ যুৱক যুৱতীসকল ৰাইডঙিয়াৰ কৰচুং শ্বহীদ স্মৃতি খেলপথাৰত অসম আৰক্ষী আৰু সেনা জোৱান বিষয়া পদত নিযুক্তি পাবৰ বাবে এনেদৰে কঠোৰ অনুশীলন চলাইছে এইসকল যুৱক যুৱতীয়ে আৰু পৰীক্ষা যিটো আৰম্ভ হ'ব গতিকে সকলোকে এটা চৰকাৰী চাকৰি লাগে আৰু সেই চাকৰিৰ বাবে এনেদৰে কঠোৰ অনুশীলনত এতিয়া ব্যস্ত হৈ পৰিছে এইসকল যুৱক যুৱতী তিনি অক্টোবৰ অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা গতিকে অসম আৰক্ষীৰ এটা পদ পাবলৈ এটা চাকৰিৰ বাবে এনেদৰে শাৰীৰিক পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ নগাঁৱত এয়া কঠোৰ অনুশীলন এইসকল যুৱক যুৱতী একাংশ নিবনুৱাই কৰা পৰিলক্ষিত হৈছে তিনি অক্টোবৰত আছে অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা আমি সকলোৱে নগাঁও আৰু মৰিগাঁও দুয়োখন ডিষ্ট্ৰিক্ট মিলাই পেলাই একেলগে প্ৰায় ছমাহৰ পৰা আমি একেলগে প্ৰেক্টিছ কৰি আছোঁ আৰু ভাল লাগিছে 3 অক্টোবৰ পৰা যি আমাৰ পুলিচ ৰিক্ৰুটমেণ্ট হ'ব সেইটো কাৰণে আমি সকলোৱে একেলগে
প্র্যাকটিস চলাই আছে অনুভবটো ভালে সকলোৱে বিচাৰে দেশ মাতৃৰ সেৱা কৰিবলৈ তেনেকে আমিও উলাই আহিছো সফল হ'ব পাৰিলে সকলোৰে ভাল লাগিব আৰু ইয়াৰ লগতে সামৰিছো লাইভ আৱাৰ নমস্কাৰ